দেখা লাগিছে বহু দিনৰ আগতে। মনোবিজ্ঞানীসকলে কয় যে ঈৰ্ষাকাতৰ মানুহে হেনো পৰ চৰ্চা কৰি আৰু পৰৰ দুৰ্বলতাক হাঁহি এক আখৰিক তৃপ্তি লাভ কৰে। তেনে মানুহ বিচাৰি আপুনি বহু দূৰলৈ যাব নালাগে। মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিবৰ দিনা অসমৰ ভিতৰতে শীৰ্ষস্থান দখল কৰা ল'ৰাজনৰ সলনি ফেইল কৰা এজন প্ৰতিভাৱান ল'ৰা অধিকভাৱে চৰ্চিত হৈছিল। তেওঁক যিসকলে চৰ্চা কৰিছিল তেওঁলোকৰ নামবোৰ এবাৰ এখন লিষ্ট বনাই চালেই হ'ল। বন্ধুত্ব সদায় দাপোন আৰু চাহৰ দৰে হ'ব লাগে। চাহটোৱে কেতিয়াও এৰি নাযায় আৰু দাপোনে কেতিয়াও মিছা কথা নকয়। এটা কথা মনত ৰাখিবা, মোতকেতো ধুনীয়া পাই যাবা। যেতিয়া কথা আহিব হৃদয়ৰ, তেতিয়াই তুমি হাৰি যাবা। অফক'ৰ্ছ এজনী ছোৱালীক কাৰোবালৈ দিয়াৰ আগতে মাক দেউতাকে সেইটো চাবই যে ল'ৰাজনে কি কৰে, সিমানখিনি কেপেবল হয় নে নহয়, আমি যি তাইক দিছোঁ সেই ল'ৰাজনে দিব পাৰিব নে নোৱাৰে। চ' সেইকাৰণে ইউ হেভ টু বি ইণ্ডিপেণ্ডেণ্ট, ইউ হেভ টু হেভ এ গুড। নিজকে ইমানেই ষ্ট্ৰং বনোৱা যাতে পিঁয়াজৰ বাহিৰে তোমাক বেলেগ কোনেও কন্দুৱাব নোৱাৰে। প্ৰকৃতিয়েই নহয়, সময়ৰ সোঁতত কিছুমান আপোন মানুহেও নিজৰ ৰূপ সলায়। মালবিকা বৰুৱা তোৰ বিনে মই আধৰুৱা তোকে দেখিলে হয় হিয়াখন গেৰুৱা। চব সময়তে যদি কাৰোবাৰ পাৰ্মিশ্যন ল'ব লাগে বা চব সময়তে যদি কাৰোবাক জনাব লাগে, তেতিয়া এনেকুৱা হৈ যায় যে লাইফটো যেন এটা জেইল হৈ পৰিছে। ইনফৰ্মেশ্যন দি থাকিব লাগে আৰু তেতিয়াই স্পেচ বিচাৰে মানুহে। ইট ডাজন্ট মিন যে আপুনি আপোনাৰ পাৰ্টনাৰক ট্ৰাষ্ট নকৰিব। স্পেচ ইজ about living your life, liking what you do, enjoying what you love. So আপোনাৰ পাৰ্টনাৰক স্পেচ দিয়ক, তেওঁ যি ভাল পায় সেইটো কৰিবলৈ। তোমালোকৰ ঘৰৰ ফালে মাতিবলৈ দেখি ভণ্টি ভণ্টি লাগে, হাইস্কুলৰ তাইক দেখি কিবা এটা জাগে। ভাঙি মাতি ল'ৰালি যি একেলগে খেলে, জবনত লাগে লাজে চাইতো চকুলে। আছে নেকি নুসুধো জান কোনোবা পোন, চকুত চকু পৰাৰ পৰাই হলা মোৰ সপোন। কথা মাজতে মই শাৰী কম, কথাৰ মাজতে এচুমা বিচাৰিলো। गुमसुम रहने वाली हमारी ये गुजरिया रे, कल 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 सारे सो पुरुआ होला हेरा जन्मनी চকুৰে আগতে এদিন দুদিন আছুতীয়াকৈ থৈ দিয়া মোক হৃদয়ৰে সোণৰ সজা। মৰম মৰম কলৈ যা, কলিজা লৈ কলিজা থৈ যা। ও কথা দে মই কথা দিলো তোক, ও মইনা কইনা জনী হৈ যা।
মইনা তুমি আজলি পূজা হোৱা নাই লাহে লাহে জানিবা সকলো কথাই মইনা তোমাক বহুতেই আছে জানা চাই বুকুতে ঠাই ল'বলৈ মোকে গতিয়াই ভাবি হেৰাই টোপনি